থাকিবলৈ লৈছো আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা চফিকুলৰ পৰিয়ালক এক লাখ টকাৰ আৰ্থিক সাহাৰ্য আৰু আজমলে প্ৰদান কৰিছে এই আৰ্থিক সাহাৰ্য এই মুহূৰ্তত এই সন্দৰ্ভত লৈ আছো খবৰ বটত্ৰুৱা কাণ্ডত কাণ্ডৰ কথা সকলোৱে গম পায় আৰু আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা চফিকুলৰ পৰিয়ালক এক লাখ টকাৰ সাহাৰ্য আজমলৰ বটত্ৰুৱা থানাত আৰক্ষীৰ জিম্মাত চফিকুলৰ মৃত্যু হৈছিল বুলি অভিযোগ উত্থাপন হৈছে হৈছিল আৰু তাৰ পাছত বটত্ৰুৱাৰ পৰিস্থিতিৰ কথাও জানে এতিয়া মৃত চফিকুলৰ পৰিয়ালক নগদ এক লাখ টকা প্ৰদান কৰিছে কৰা ঘোষণা কৰিছে আজমল ফাউণ্ডেশ্যনে আজমলৰ নিৰ্দেশত চফিকুলৰ পৰিয়ালৰ কাষত এ আই ইউ ডি এফৰ এটি সজাতি দল উপস্থিত হয় বিধায়ক সুজামুদ্দিন লস্কৰ আমিনুল ইছলামৰ নেতৃত্বত উপস্থিত হয় দলটো আৰক্ষীৰ জিম্মাত চফিকুলৰ মৃত্যুৰ পাছতে জ্বলিছিল বটদ্ৰৱা থানা সমগ্ৰ ৰাজ্য জোকাৰি গৈছে এই ঘটনাই একাংশই হাতে হাতে পেট্ৰলৈ অগ্নি সংযোগ কৰিছিল বটদ্ৰৱা আৰক্ষী থানাত আৰু তাৰ পাছৰ পৰিস্থিতিৰ কথা নতুনকৈ কোৱাৰ কোনো যিহেতুকে প্ৰয়োজন নাই আৰু চফিকুল নামৰ এই যুৱকজনৰ বা এই লোকজনৰ যিহেতু আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল বুলি অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতে পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰিছিল কাৰণ সেই বটদ্ৰৱা আৰক্ষী থানা একাংশ লোকে হাতে হাতে পেট্ৰলৰ বটল লৈ জ্বলাই দিছিল সেই আৰক্ষী থানাখন তাৰ পাছত ক্ৰমান্বয়ে এজনৰ পিছত আন এজন জনপ্ৰতিনিধিয়ে মন্তব্য প্ৰদান কৰিছিল আৰু বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য প্ৰদান কৰিছিল একাংশ প্ৰশ্ন উত্থাপন কৰিছিল যেতিয়া এই ঘটনা সংঘটিত হৈছিল তেতিয়া কিয় আৰক্ষীয়ে বাধা নিদিলে আৰু বুলডোজাৰ চলোৱা কাণ্ডকো সকলোৱে গৰিহণা দিছে ঠিক সেই সমানেই থানা জ্বলাই দিয়া বুলডোজাৰ চলোৱাৰ লগতে থানা জ্বলাই দিয়া কাণ্ডকো গৰিহণা দিছে আইন হাতত তুলি লোৱাৰ বাবে বহুজনে বা বিভিন্নজনে কিন্তু এতিয়া যি আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল চফিকুল নামৰ এই লোকজনৰ তেওঁৰ পৰিয়ালক এতিয়া এক লাখ টকাৰ আৰ্থিক সাহাৰ্য আগবঢ়াইছে আজমলে আজমল ফাউণ্ডেশ্যনে মৃত চফিকুলৰ পৰিয়ালক নগদ এক লাখ টকা প্ৰদান কৰাৰ ঘোষণা কৰিছে আজমলৰ নিৰ্দেশত চফিকুল ইছলামৰ পৰিয়ালৰ কাষত এ আই ইউ ডি এফৰ এটি সজাতি দল উপস্থিত হয় আৰু বিধায়ক সুজামুদ্দিন লস্কৰ আমিনুল ইছলামৰ নেতৃত্বত উপস্থিত হয় দলটো এফালে আৰক্ষীৰ জিম্মাত চফিকুলৰ মৃত্যুৰ পাছতেই জ্বলিছিল বটদ্ৰৱা থানা সমগ্ৰ ৰাজ্য জোকাৰি গৈছে এই ঘটনাই একাংশই হাতে হাতে পেট্ৰল লৈ অগ্নি সংযোগ কৰিছিল বটদ্ৰৱা থানাত তাৰ পাছত পৰিস্থিতি কি হৈ পৰিছিল সকলোৱে গম পায় সেই ঘটনাই সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল আৰু আজমল ফাউণ্ডেশ্যনে এতিয়া চফিকুলৰ মৃত চফিকুলৰ আত্মীয়ক বা পৰিয়ালক নগদ এক লাখ টকা প্ৰদান কৰাৰ ঘোষণা কৰিছিল আৰু যিহেতু এ আই ইউ ডি এফৰ এটা সজাতি দল উপস্থিত হৈছে আজমলৰ নিৰ্দেশত কালিৰ দিনটোত উপস্থিত হৈছিল বিধায়ক আমিনুল ইছলাম আছিল নেতৃত্বত সুজামুদ্দিন লস্কৰ আছিল আৰু বিধায়ক আমিনুল ইছলাম তেওঁ মন্তব্য প্ৰদান কৰিছিল যে বটদ্ৰৱা কাণ্ডৰ বাবে তেওঁ আৰক্ষীক সম্পূৰ্ণ জগৰীয়া কৰি থানা জ্বলোৱা সময়ত আৰক্ষীৰ ভূমিকা সন্দেহজনক বুলি মন্তব্য কৰিছিল আৰু থানাখন ৰক্ষা কৰাৰ বাবে আৰক্ষীয়ে কোনো পদক্ষেপ নললে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে কোনো ব্যৱস্থা লোৱা নাই বুলিও মন্তব্য কৰিছিল ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামে আৰক্ষীৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ তদন্ত হ'ব লাগে আৰু সাম্প্ৰদায়িক ৰাজনৈতিক দলে ইয়াক লৈ সুবিধাবাদী ৰাজনীতি কৰিছে আৰু বিজেপিয়ে এই ঘটনাক লৈ নিকৃষ্ট ৰাজনীতি কৰিছে বুলিও আৰক্ষী আৰু প্ৰশাসনৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য প্ৰদান কৰিছিল আমিনুল ইছলামে বিধায়ক আমিনুল ইছলামে দুটা দিন ধৰি এই মন্তব্য প্ৰদান কৰিছে আৰু তেওঁ কৰা মন্তব্যক প্ৰত্যুত্তৰো দিছে মন্ত্ৰী পীযুষ হাজৰিকাই কিন্তু এতিয়া কথা হৈছে যে আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা চফিকুলৰ পৰিয়ালক এক লাখ টকাৰ সাহাৰ্য আজমলৰ আৰু আজমলৰ নিৰ্দেশত এ আই ইউ ডি এফৰ এটা সজাতি দল চফিকুলৰ বাসগৃহত উপস্থিত হয় আৰু উপস্থিত হৈ তেওঁলোকে এক লাখ টকাৰ দিয়াৰ কথা ঘোষণা কৰে এফালে চফিকুলৰ আৰক্ষীৰ জিম্মাত মৃত্যু হোৱাৰ পাছতেই বটদ্ৰৱা থানা জ্বলিছিল আৰু বহু লোকে হাতে হাতে পেট্ৰল লৈ জ্বলাই দিছিল বটদ্ৰৱা থানা আৰু তাৰ পাছত ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি বটদ্ৰৱাত পৰিস্থিতি অধিকভাৱে উত্তপ্ত হৈ পৰিছিল আৰু বটদ্ৰৱাৰ এই কাণ্ডক লৈ সকলোৱে গৰিহণাও দিছিল একাংশই আৰক্ষীৰ ভূমিকাক সমালোচনা কৰিছিল একাংশই থানা জ্বলাই দিয়া কাৰ্যকো গৰিহণা দিছে আৰু
যিকেইগৰাকীয়ে এই কাণ্ড সংঘটিত কৰিছে সেই সংঘটিত কৰা লোকসকল কোনো হাৰি নাযাব বুলি কালিৰ দিনটোত আৰক্ষী অধীক্ষকে মন্তব্য প্ৰদান কৰিছে। আৰু এয়া আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, AIUDFৰ এটা সজাতি দল তাত উপস্থিত হৈছিল কালিৰ দিনৰ ভাগত চফিকুলৰ বাসগৃহত। আৰু আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা চফিকুলৰ পৰিয়ালক 1,00,000 টকাৰ সাহাৰ্য আগবঢ়াব বুলি আজমলে জানিব পৰা গৈছে।